वेलकम टू आईरिनी मैं तुम लोग समतल क्षेत्र कल करशीलनी 12F आज 12E जो क्लास कम्प्लीट एफ कर आगत दूटा फर्मुला वित्तर कलि और परिधि फर्मुला क्या आगते पाईसा वित्तर परिधि समान कि पासीना 2πr और वित्तर कलि समान कि पासीना पाई आर स्क्वायर यात आर टे कि बुझा वित्तर व्यासार्ध आर समान वित्तर व्यासार्ध और पाईर मान सात भागर बाईस पॉइंट लिखिले कि हम 3.143 पॉइंट मन नरखिले टिप्स आसे टिप्स कि Yes, I love you. ए सेंटेंस तो सबरे मन रोए सगे कारण यात येस तो केटा वर्ड केटा लेटर आसे तीनटा थ्री बुझाइसे कमा टू ए पॉइंट आई टू एटा लेटर आसे वन लव टू चारिटा आसे फोर यू टू तीनटा आसे थ्री गतिके येस आई लव यू टू मन राखिले होल एटू मन राखिबोले एकेबारे सहज गतिके एटू मन रखाटो सहज होइ जाबो इतना चुना प्रब्लेम सल्व कर अनुशीलनी 12F एफ टू की तलत वित्त किसुमान व्यासार्ध दिया कल उलिवा नम्बर वन वन टू कि सबरे व्यासार्ध दिया व्यासार्ध कि दिया 4 सेन्टिमिटार माने आर समान दिया 4 सेन्टिमिटार एटेके कलि समान कि हम पाई आर स्क्वायर पाईर मान सात भागर बाईस आर मान 4 स्क्वायर चार चार गुण 16 षोल ए दुटा आगत पूरण कर 16 दुगुण 32 तीन उकलिल 16 दुगुण 32 32 तीन 35 7 यूक पा कटिले कबार जा 7.5 गुण 35 0.7 दुगुण 14 6 7 नगुण प्राय कल कि हम 50.29 सेन्टिमिटार स्कोर यू एन्सार नम्बर टू तो आर समान कि दिया 14 मिटार एटेके कल समान 5 आर स्कोर पाईर मान 7 भागर 22 आर मान 14 स्कोर 7 भागर 22 14 स्कोर माने 14 दुटा पूरण 7 14 काटिले दुबार एटु करिले प्रथम 14 22 पूरण करिलम 14 दुगुण 28 2 उकलि 14 दुगुण 28 28 2 ए 30 * 2 पूरण करिले 2 आ गुण 16 2 3 गुण 6 एटुए एन्सर मीटर स्क्वायर नम्बर थ्री तो आर मान कि दिया आर समान 4.2 एटेके कलि समान पाई आर स्क्वायर पाईर मान 7 भागर 22 आर मान 4.2 होल स्क्वायर 7 भागर 22 4.2 दुटा पूरण इंटु 4.2 दुटा आसे 7 42 काटिले 0.6 दुईटा प्रथम 22 और 42 पूरण करिलो 22 इंटु 4.2 इंटु 0.6 ए दुटा फार्ष्ट पूरण करिलो 2 दुगुण 4 2 4 गुण 8 12 1 उकलिल 2 4 दुगुण 8
আঠাইকে ন ইয়াৰ এটা আগত দশমিক দশমিক পইণ্ট ছিক্স পূৰণ কৰিলে ছয় চাৰি গুণ চৌব্বিছ দুই কলিল ছয় নুণ বাৰ এ দুই চৈধ্য এক উকলিল ছয় নগুণ চৌন্ন চৌন্ন একে পাঁচপূৰ্ণ দুটাৰ দুটাৰ আগত দশমিক হ'ব গতিকে এইটো ইয়াত কি দিয়া আছে ডেচিমিটাৰ দিয়া আছে ডেচিমিটাৰ গতিকে এইটো ডেচিমিটাৰ স্কোৱাৰ বা বৰ্গ ডেচিমিটাৰ এইটোৱে এনচাৰ নাম্বাৰ ফ'ৰ ফ'ৰটো কি দিয়া আছে আৰ সমান ওৱান পইণ্ট জিৰ' ফাইভ মিটাৰ কালি সমান কি হ'ব পাই আৰ স্কোৱাৰ পাইৰ মান সাত ভাগৰ বাইছ আৰৰ মান ওৱান পইণ্ট জিৰ' ফাইভ হোল স্কোৱাৰ সাত ভাগৰ বাইছ ইনটু ওৱান পইণ্ট জিৰ' ফাইভ ইনটু ওৱান পইণ্ট জিৰ' ফাইভ হাতেৰে এইটো কাটিলে পোন্ধৰ বাৰ সাত পোন্ধৰ গুণ এশ পাঁচ ইয়াত দুটা আগত দশমিক গতিকে দুটাৰ আগত দশমিক পূৰণ কৰি লওঁ পোন্ধৰ দুগুণ ত্ৰিছ তিনি উকলিল পোন্ধৰ দুগুণ ত্ৰিছ ত্ৰিছে তিনিয়ে তেত্ৰিছ দুটাৰ আগত দশমিক গতিকে থ্ৰী পইণ্ট থ্ৰী ইনটু ওৱান পইণ্ট জিৰ' ফাইভ এইটো ইনটু কৰিলে পাঁচ তিনি গুণ পোন্ধৰ এক উকলিল চাৰি উকলিল ত্ৰিছ আৰু চাৰি থাৰ্টি ফ'ৰ ইয়াত তিনিটাৰ আগত দশমিক হ'ব জিৰ'টো পূৰণ কৰা নাই গতিকে মিটাৰ স্কোৱাৰ এই দুটা পূৰণ কৰিলে থ্ৰী পইণ্ট ফ'ৰ ছিক্স ফাইভ মিটাৰ স্কোৱাৰ এইটোৱে এনচাৰ এতিয়া চোৱা নাম্বাৰ ফাইভ ফাইভটোত আৰ সমান কিমান দিয়া আছে ফাইভ পইণ্ট জিৰ' ফ'ৰ কিলোমিটাৰ এতেকে কালি সমান পাই আৰ স্কোৱাৰ কালিৰ সমান কিমান দিয়া আছে সাত ভাগৰ বাইছ আৰৰ মান ফাইভ পইণ্ট জিৰ' ফ'ৰ হোল স্কোৱাৰ সাত ভাগৰ বাইছ ইনটু ফাইভ পইণ্ট জিৰ' ফ'ৰ ইনটু ফাইভ পইণ্ট জিৰ' ফ'ৰ দুটা আছে দুইটা পূৰণ কৰি দিছোঁ সাতেৰে এইটো কাটিলে কেইবাৰ যাব সাত সাত গুণ ঊনপঞ্চাছ সাত দুগুণ চৈধ্য ইয়াত দুটা আগত দশমিক ইয়াতো দুটা আগত দশমিক টুৱেণ্টি টু ইনটু ফাইভ পইণ্ট জিৰ' ফ'ৰ ইনটু পইণ্ট ছেভেন টু টুৱেণ্টি টুৰে এইটো পূৰণ কৰিলে বাইছ চাৰি গুণ সাতাশী দশমিক বাইছ পাঁচ গুণ এশ দহ এশ দহ ইনটু পইণ্ট ছেভেন টু এতিয়া পইণ্ট ছেভেন টু আৰু এইটো পূৰণ কৰিম ওৱান ওৱান জিৰ' পইণ্ট এইট এইট ছেভেন টু ষোল্ল ষোল্ল সোতৰ টু টু সাত আঠগুণ ছাপন্ন সাত আঠগুণ ছাপন্ন আৰু পাঁচ ছিক্সটি ওৱান সাত এগুণ সাত সাত এগুণ সাত দুটা ছিক্স থ্ৰী থ্ৰী এইট নাইন ছেভেন এইটো কি হ'ব ছেভেন নাইন এইট থ্ৰী থ্ৰী ছিক্স গতিকে এটাৰ আগত দশমিক ইয়াৰ দুটা ইয়াৰো দুটা গতিকে দশমিক ক'ত হ'ব এইটো কিলোমিটাৰ স্কোৱাৰ ছেভেণ্টি নাইন পইণ্ট এইট থ্ৰী থ্ৰী ছিক্স কিলোমিটাৰ স্কোৱাৰ এইটোৱে এনচাৰ এতিয়া চোৱা নাম্বাৰ ছিক্স নাম্বাৰ ছিক্সটো কি দি আছে দুই ফুট ইলেভেন ইঞ্চি ইলেভেন ইঞ্চ আৰ সমান দুই ফুট ইলেভেন ইঞ্চ আৰ ইকুৱেল টু কি লিখিব পাৰোঁ ইয়াত টু দুই ফুট এঘাৰ ইঞ্চি দুই ফুট এঘাৰ ইঞ্চিটো ফুটটোক ইলেভেন বাৰ ইঞ্চিয়ে এক ফুট হয় গতিকে দুই ফুটত কিমান হ'ব টু ইনটু টুৱেল্ভ প্লাছ ইলেভেন ইঞ্চ ইকুৱেল টু কি লিখিব পাৰোঁ টুৱেণ্টি ফ'ৰ প্লাছ ইলেভেন ইঞ্চ সমান ফাইভ থাৰ্টি ফাইভ ইঞ্চি থাৰ্টি ফাইভ ইঞ্চি লিখিব পাৰোঁ
এতেকে কালি সমান পাই আর স্কোয়ার, পাইর মান 7/22, আর মান 35 হোল স্কোয়ার, 7/22 ইন্টু 35 ইন্টু 35, হাতেরে 35 কেবার গল 5 বার, পাঁচেরে 5 দুগুণ 10, 1 উকলি 5 দুগুণ 10, 10 একে 11 ইন্টু 35, এইটু পূরণ করলে 0 11 5 গুণ 55, 5 উকলি 33, 33 পাঁচে 38, এইটু ইঞ্চ স্কোয়ার, এইটে এনসার। থ্যাংক ইউ। নাম্বার 2 পিছৰ ক্লাসত ডিসকাস করিম।